Namaskar, Sagatom Sodasuya, whole news at Tina Home Northeast or Prime Time 18 or studio at my Pranchal Protim Hazorica. Aramunite Hobatukodang or Kobor, Olympic or Protom Round dot Bipale, Lovlina Borgohain. Pre-quarter final out Probek Lovlina Borgohain. Pre-quarter out Germany Bidot take a liberal Lovlina. Podok Lavor Hombabonat Protom to who's Lovlina. Ami Punor Sodasu, Olympic or Protom Round dot Bipale, Lovlina Borgohain. Pre-quarter final out Probek Kurisetia Lovlina Borgohain. Pre-quarter out. Germany বিরুদ্ধে খেলিব লাভলিনাই পদক লাভৰ সম্ভাৱনাত প্ৰথমটো খোজ লাভলিনাৰ আমাৰটোকৈ গুৰুত্বপূৰ্ণ খবৰ আৰু অলিম্পিকৰ যেতিয়া উৎসাহ উদ্দীপনা সমগ্ৰ বিশ্বজুৰি আৰু তাৰ মাজতেই অসমৰ বাবে ভাল খবৰ লাভলিনা অলিম্পিকলৈ যেতিয়া গৈছে আৰু লাভলিনাক লৈ সকলো আশাবাদী লাভলিনাই স্বৰ্ণ জয় কৰি আহিব বুলি সকলো আশাবাদী হৈ আছে আৰু তাৰ মাজতে এটা গুৰুত্বপূৰ্ণ খবৰ আহিছে অলিম্পিকৰ প্ৰথম ৰাউণ্ডত Bipale Lovlina Borgohain pre-quarter final of probeh korise Lovlina Borgohain pre-quarter of Germany biruddhe khelibo Lovlinai podok labhor sambhabonat eya hol prothom to khuj Lovlinar hokolu ahat bondi hoi ase jetu Lovlinar prodorshon bigoto somoyswatu jothesto unnato dekhibole pua goisil এবাৰ অলিম্পিকতো অতি উন্নত খেল তেওঁ প্ৰদৰ্শন কৰিব বুলি সকলো আশাবাদী ইতিমধ্যে ৰাজ্য চৰকাৰে লাভলিনালৈ শুভেচ্ছা জ্ঞাপন কৰি বিশেষ সাইকেল ৰেলীও বাহিৰ কৰিছিল সমান্তৰালভাৱে তেওঁৰ গৃহ জিলাত বিশেষ বিশেষ কাৰ্যসূচীও গ্ৰহণ কৰি থকা হৈছে শুভেচ্ছা বাৰ্তা তেওঁলৈ দিয়া হৈছে আৰু বিভিন্ন ব্যতিক্ৰমী অনুষ্ঠান ইতিমধ্যে বহুকেইটা সংগঠনে গ্ৰহণ কৰিছে আমি আপোনালোকক জনাইছো যে Olympicor Protom round of Bible Lovlina Borgohain, a kind of what Odig Zodabo Amar Zesto Hangbadic, Bipul Bormone, Bipul Bormon. Hi, Pranjal, greatest sports show on earth, the Olympic Games. It was 1896 Olympic Games, Arambo Sile, I have a possible Bosera Olympic or Etiahot, Etiake, Yar Pulbe, Tarigoraki, Ohomia Hondane, Ohomor Pragoi, participate Kurisile, Potama 1948 of Kalimera Asile, Tartis of 1996 of Dubako Felicino, Homer Dipanko, Badminton, Tartis of Duhaza Barosano, Sibotapa, Aru Zanto, Olympic or Ohomor Pragoi, Telugu Pokinito Kurisile, Aru, Ponsom Goraki, Muhina is a Ponsom Goraki, Lavina. Borgohain এবাৰ কোৱালিফাই কৰিছে তেখেতে জবাৰ জৰ্ডানত এই কোৱালিফাই ম্যাচ হৈছিল তাৰ পৰা কোৱালিফাই কৰিছে এটা ভাল খবৰ যে বক্সিংৰ টাইগখন হৈ গ'ল আৰু এই টাইগতে প্ৰথম খেলত বাই পাইছে ফার্স্ট ৰাউণ্ডত আমাৰ লাভলিনাই আৰু এতিয়া পদকৰ ক্ষেত্ৰত এটা খোজ আগবাঢ়ি গ'ল অসমৰ সুসিদ্ধ সন্তান অর্জুন বটা বিজয় লাভলিনা বৰগোহাঁই আৰু এই ক্ষেত্ৰতে তেওঁ অৱশ্যে 27 জুলাই দিনাখন যেতিয়া তেওঁৰ 2 বজাত খেল অনুষ্ঠিত হ'ব 2:27 মিনিটত সেই সময়ত তেখেতে অলপ টাফ ফাইট কৰিব লাগিব জাৰ্মানীৰ লগত জাৰ্মানীৰ যিগৰাকী খেলুৱৈ আছে তেওঁ আপেচ নাদিন বুলি খুব ষ্ট্ৰং প্লেয়াৰ তেওঁৰ প্ৰতিদ্বন্দ্বী খেলুৱৈ তেওঁ ৱৰ্ল্ড ৰেংকিং 5th আছে আৰু লাভলিনা ৱৰ্ল্ড ৰেংকিং 69 কেটেগৰি ৱেলটাৰ ৱেটত তেওঁৰ কেটেগৰি তেওঁ আইবা ৰেংকিংত বিশ্ব ৰেংকিংত লাভলিনা আমাৰ 3rd আৰু জাৰ্মানীৰ খেলুৱৈগৰাকী 5th মানে 3rd ভাৰ্চেছ 5th খেল হ'ব আৰু এই খেলখনতে জয়লাভ কৰিলে লাভলিনাই কোৱাৰ্টাৰ ফাইনেলত স্থান দখল কৰিব গতিকে আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে জাৰ্মানীৰ বিৰুদ্ধে অলপ কষ্ট কৰিব লাগিব আৰু এটা ক্ষেত্ৰত ভাল কথা লাভলিনাৰ যে লাভলিনাই আমাৰ যিসকল যুৱতী আছে সেইসকল যুৱতীতকে কিছু ওখ গতিকে তেওঁৰ ক্ষেত্ৰত টানচিঙত কিছু সুযোগ হয় সুবিধা হয় আৰু তাৰ বাবে পূৰ্ণ সুযোগ তেওঁ গ্ৰহণ কৰিব পাৰে এতিয়া আমি ধৰি ললোঁ 27 তাৰিখে যেতিয়া আপেচ নাদিনৰ বিৰুদ্ধে জাৰ্মানীৰ লগত আমি জয়লাভ কৰিম তেতিয়া আমি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিলে সেই কোৱাৰ্টাৰ ফাইনেলৰ বাউকত খেলুৱৈগৰাকীক পৰাস্ত কৰিব পাৰিলে এটা মেডেল আমাৰ কাৰণে কনফাৰ্ম হৈ গ'ল মানে ইতিহাসৰ পাতত আমাৰ লাভলিনাই ইতিহাস সৃষ্টি কৰিব পাৰিব গতিকে সুবৰ্ণ সুযোগ মাত্ৰ দুখন দেওনা আছে তেওঁৰ সন্মুখত এতিয়া প্ৰি কোৱাৰ্টাৰ ফাইনেল আৰু কোৱাৰ্টাৰ ফাইনেল কাৰণ সৌভাগ্যৰ কথা যে ফাৰ্ষ্ট ৰাউণ্ডত লাভলিনাই বাই পাইছে আৰু সমান্তৰালভাৱে যি মেৰী কমে যিধৰণে পাৰ্টিচিপেট কৰিবলৈ যোগ্যতা অৰ্জন কৰিছে আমাৰ 2012 লণ্ডন অলিম্পিকৰ বন্ধ পদক বিজয়ী লাভলিনাই কিন্তু ফাৰ্ষ্ট ৰাউণ্ডত তেওঁ ডমিনিকান ৰিপাব্লিকৰ খেলুৱৈৰ বিৰুদ্ধে খেলিব লাগিব কিন্তু আমি ভাল কথা যে ফাৰ্ষ্ট ৰাউণ্ড খেলিব নালাগে মানে আমি বেছি সময় টকিঅ'ত অনুশীলন কৰিবলৈ সুবিধা পাম গতিকে এই মুহূৰ্তত আমাৰ 30 কোটি 30 লাখ অসমীয়া জনসাধাৰণ আৰু 100 কোটি ভাৰতবৰ্ষৰ সকলো লোকৰ বাবে ভাল খবৰ যে 69 কেটেগৰী অমেনত আমাৰ লাভলিনা বৰগোহাঁই বাই পাইছে মানে প্ৰথম ৰাউণ্ডত খেলিব নালাগে কোনে কোনে প্ৰি কোৱাৰ্টাৰ ফাইনেলত খেলিব লাগিব
প্ৰাঞ্জল ধন্যবাদ বিপুল বৰ্মন পুনে পুনে প্ৰি কোৱাৰ্টাৰ ফাইনেলত খেলিব লাগিব লাভলিনাই 25 তাৰিখে প্ৰথমখন খেল আছিল কিন্তু সেইখন খেলত বাই পাইছে লাভলিনাই এতিয়া 27 তাৰিখে 27 জুলাইত তেওঁৰ খেল আছে প্ৰি কোৱাৰ্টাৰ ফাইনেলখন আৰু এই প্ৰি কোৱাৰ্টাৰ ফাইনেলত লাভলিনাই অতি সুন্দৰ ফলাফল আগবঢ়াব বুলি সকলো আশাবাদী ইতিমধ্যে শুভেচ্ছা বাৰ্তা সমগ্ৰ ভাৰতৰ পৰা তেওঁলৈ গৈছে